বিবিসির তথ্যচিত্রক লৈ অসম বিধানসভাত সংকল্প প্রস্তাব। 200 বছর শাসন করা এই দেশটে এতিয়া আমাক সারপ্রাস করে ফিফথ লার্জেস্ট ইকোনমি কেন হল এখানে হজম করব নাই। ২০০২ চনত গুজরাটত সংঘটিত হোৱা ঘটনাক লৈ বিবিসিয়ে প্ৰস্তুত কৰা তথ্যচিত্ৰত ভাৰতৰ বিৰুদ্ধে আন্তঃৰাষ্ট্ৰীয় ষড়যন্ত্ৰ বুলি অভিহিত কৰি অসম বিধানসভা মজিয়াত বিধায়ক ভুৱন পেগুৰ সংকল্প প্ৰস্তাৱ উত্থাপন। একালত ভাৰতক শাসন কৰা দেশখনক ভাৰতে অৰ্থনৈতিকভাৱে পিছ পেলোৱাৰ পিছতেই ভাৰতৰ বিৰুদ্ধে বিবিসিয়ে এই ষড়যন্ত্ৰ ৰচনাৰ অভিযোগ। উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ পিছতো বিবিসিয়ে উদ্দেশ্য প্ৰণোদিতভাৱে ভাৰতে G20ৰ অধ্যক্ষতা কৰাৰ সময়ত তথ্যচিত্ৰ মুকলি কৰিছে। আৰু এই ফৰামক যেতিয়া নেতৃত্ব দিয়াৰ সময় আহিছে ভাৰতবৰ্ষৰ কাৰণে, সেই সময়ত এই বিষয়টো পুনৰ আনি ইণ্ডিয়াৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদীৰ প্ৰতিচ্ছবিক, ভাৰতবৰ্ষৰ প্ৰতিচ্ছবিক বিশ্বৰ সন্মুখত এটা নিকৃষ্টভাৱে প্ৰদৰ্শন কৰিব বিচৰা বিবিসিৰ এই ডকুমেণ্ট্ৰিক মই ভাবোঁ যিমান পাৰে কণ্ডেম কৰিব লাগে আৰু এখেতসকলৰ এগেইনষ্টত একচন ডিমাণ্ড কৰিব লাগে। আনহাতে এই বিষয়ত বিধানসভাৰ মজিয়াত আলোচনাৰ প্ৰয়োজন নাই বুলি মন্তব্য কৰে বিৰোধীয়ে। বিৰোধীৰ মতে 1984 চনৰ ঘটনাক লৈ 2010 চনতো বিবিসিয়ে তথ্যচিত্ৰ নিৰ্মাণ কৰা নাছিল। তেতিয়া কংগ্ৰেছ চৰকাৰে ইয়াৰ বিৰোধ কৰা নাছিল। বৰ্তমানৰ চৰকাৰে তেওঁলোকৰ বিৰুদ্ধে নিউজ কৰিলে সংবাদ মাধ্যমৰ বিৰুদ্ধে ED লগাই দিয়ে। আলোচনা প্ৰকৃততে হ'বই নালাগে, তথাপিতো আমি আপুনি যেতিয়া মেটাৰটো ৰেইজ হ'ল তেতিয়া ছাৰ ময়ো দুখামান ক'ব বিচাৰিছোঁ। আৰু সেইখিনি সম্ভৱ হ'ব পাৰিছিল যিহেতু সেই সময়ত চৰকাৰে সত্যৰ সন্মুখীন হ'বলৈ সাহস কৰিছিল। কেতিয়াও কোনো ধৰণৰ সংবাদ প্ৰতিষ্ঠানে কিবা বাতৰি পৰিৱেশন কৰিলে কিয় এনেকুৱা চৰকাৰ বিৰোধী বাতৰি পৰিৱেশন কৰিছে বুলি তেখেতসকলৰ পিছত ED, CBI এইবিলাক লগাবলৈ যত্ন কৰা নাছিল। প্ৰসংগটোত হস্তক্ষেপ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ পিছতো বিবিসিয়ে তথ্যচিত্ৰ মুকলি কৰাৰ উদ্দেশ্য কি? বহিঃৰাষ্ট্ৰৰ সংবাদ প্ৰতিষ্ঠান এটাই দেশৰ আভ্যন্তৰীণ বিষয়ত প্ৰৱেশ কৰিছে। বিবিসিয়ে প্ৰধানমন্ত্ৰীক সমালোচনা কৰি সমগ্ৰ দেশবাসীকেই বিশ্ববাসীৰ আগত অপমান কৰিছে। উচ্চতম ন্যায়ালয়ৰ ৰায়তেই কোৱা হৈছে ইয়াৰ ৰাজনৈতিক ষড়যন্ত্ৰ। তিনিজনীয়া খণ্ডপীঠে গোটেই বিষয়বস্তুটো সামৰণি মৰাৰ পিছত আৰু ইয়াক এটা পলিটিকেল কনস্পিৰেচি বুলি অভিহিত কৰাৰ পিছত এই ডকুমেণ্ট্ৰিখন তেওঁলোকে পাব্লিছ কৰে আৰু পাব্লিছ কৰাৰ টাইমিংটো আছিলে যেতিয়া ভাৰতে G20ৰ অধ্যক্ষতা কৰিবলৈ আগবাঢ়ি আহিছিলে। আনহাতে বিৰোধীয়ে এই বিষয়টোক লৈ আলোচনা কৰিব নালাগে বুলিও আৰ্জি দিয়াৰ পিছতো অধ্যক্ষ বিষয়টো আলোচনাৰ অনুমতি দিয়াত বিৰোধীয়ে সদন ত্যাগ কৰে। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।